আছে আপোনাৰ এনেকুৱা হৈছে যে 27 তাৰিখে যিজনী মহিলা আছিলে তেওঁ কোভিড পেচেণ্ট আছিল বুলি শুনিছোঁ আৰু তেওঁ কাষে কাষে হস্পিটেলত আছিলে নেগেটিভ হোৱাৰ পিছত 27ত তেওঁ দুপৰীয়া 2টামান বজাত দিছপুৰ দিছে হস্পিটেলৰ পৰা তো হস্পিটেলৰ পৰা তেওঁৰ ছোৱালী তাৰপৰা তেওঁলোকৰ ঘৰ গুৱাহাটী ইয়াতে খোজকাঢ়ি আহিছে আৰু ডিষ্টেঞ্চ প্ৰায় 30-35 কিলোমিটাৰ আপোনালোকে জানে তো খোজকাঢ়ি আহোঁতে তেওঁলোকৰ সময় লাগিছে ৰাতি 7:30 মানত তেওঁলোকে গুৱাহাটী গাৰ্ডেনৰ মাজেদি গৈ আছিলে তেতিয়া ৰিপৰ্টৰ মতে তেওঁলোকে কৈছে যে দুজন মানুহে আগচিত ধৰিলে আগচিত ধৰোঁতে তেতিয়া আৰু সেইমতে যে ট্ৰেক্টৰ আহিছিলে ট্ৰেক্টৰৰ পোহৰত হেনো তেওঁলোকে মানুহজনৰ চেহেৰাটো দেখা পাইছে ছোৱালীজনী গাভৰু হোৱাৰ কাৰণে তাই ঘৰ মাৰি পলাই গ'ল তাই পলাই গৈ গাঁৱত গৈ ভিডিপিক ক'লে যে এনেকৈ মোৰ মাক ৰাস্তাত এনেকৈ দুজন মানুহে আগচিত ধৰিছে তাৰপিছত ভিডিপি পাৰ্টি আহিলে 2-4জন যিকেইজন আছিলে তেওঁলোকে কষ্ট যোৱা নাছিলে আহি পেলাই তেওঁলোকে তাতে বিচাৰিলে বিচাৰি প্ৰথম বিচাৰি পোৱা নাই তাৰপিছত আকৌ গাঁৱত গৈ আকৌ কেইজনমান বেছিকৈ মানুহ আহি পেলাই লাইট চাইট লৈ আহি গাঁৱত ৰাস্তাত বিচাৰোঁতে মানুহজনে তেওঁলোকে দেখা পালে ৰাস্তাত আহি গ'ল তাৰপিছত মানুহজনীৰ পৰা গম পালে যে দুজন ল'ৰাই মানুহজনী আগতি ধৰি তাইক দুৰ্যৱস্থী মুখত গোপা দি পেলাই বাগানৰ ভিতৰত নি তেওঁৰ লগত হেনো বেয়া কাম কৰা বুলি ৰিপৰ্ট কৰিছে তো এই কথাষাৰ সেইদিনা 27 তাৰিখে যেতিয়া পুলিচে লগ পালে গৈ ৰিকভাৰী কৰিলে পুলিচেও লগে লগে গৈছিল তেতিয়া মানুহজনী একো কথা কোৱা নাছিলে একো কোৱা নাই হয়তো শকত আছিলে একো ৰিপৰ্ট কৰা নাই তো সেইদিনা বিশেষ একো একশ্যন নহ'ল কিন্তু নেক্সট ডে তেওঁ সেইবোৰ কথা কোৱা আৰম্ভ কৰিলে যে মোক এনেকৈ ৰেপ কৰিছে তাৰপিছত আহি থানাত কমপ্লেইন কৰিলে কমপ্লেইন কৰাৰ লগে লগে এজাহাৰ লোৱা হ'ল এজাহাৰ লৈ তেখেতক মেডিকেল কৰোৱা হৈছে মেডিকেল কৰাই তেখেতক কোৰ্টত পঠায় কোৰ্টত তেখেতৰ ষ্টেটমেণ্ট কৰোৱা হৈছে লেজিষ্ট্ৰেটৰ সন্মুখত আৰু তাৰপিছত পিক আপ কৰি পেলাই আজি তেওঁলোকৰ ফটো চটো দেখাওঁতে তেওঁলোকে চিনাক্ত কৰিছে মানুহক চিনাক্ত কৰি দিয়ে যে ইনভেষ্টিগেশ্যন চলি আছে তেওঁলোকক আৰু যেতিয়া চিনাক্ত হৈছে তেওঁলোকক আমি এৰেষ্ট কৰি কৰিবলৈ পঠাম আৰু যিখিনি আইনী ব্যৱস্থা আছে সেইখিনি কৰা অভিযুক্তজনৰ নাম আচলতে চাওক কেছ ৰেকৰ্ডৰ মতে মই এতিয়া তেওঁলোকৰ নামটো মই আপোনাক দুজন মানুহ কৰিছোঁ এতিয়া আপোনাৰ